এতিয়া মানে টয়লেটটো আপোনালোকে দেখা পাইছে, এইটো পাব্লিক টয়লেট হয়। ইয়াতে কোনো ধৰণৰ মানে তাত যাব পৰা অৱস্থাই নাই। ইয়াতে সন্মুখতে মই কাম কৰোঁ, কিন্তু আজি এক মাহৰ পৰা কাম কৰিছোঁ। এদিনো তাৰমানে যদি যাব বিচাৰোঁ তাত যাব পৰা মানে পৰিস্থিতি নাই। আপোনালোকে দেখা পাইছে গোটেইখিনি, আৰু ইয়াত যিখিনি মানুহ আছে আহে বিচাৰে, বাহিৰৰ পৰাও বহুত মানুহ আহি আছে আমাৰ ইয়াতে, কিন্তু টয়লেট বিচাৰি পেলাই যাবৰ কাৰণে তাত যাই পিনে ফিৰি আহে, তেনেকুৱা অৱস্থা। গতিকে মিউনিচিপালিটিয়ে অকণমান গুৰুত্ব দিব লাগে এইটো ক্ষেত্ৰত, এইখিনি ব্যৱস্থা কৰিলে ভাল আৰু। এইটো বিচাৰোঁ পানীৰ অসুবিধা বনাইছে, তেনেকৈ বনাৰ পৰা এনেকৈ চাফা কৰা নাই, এতিয়ালৈকে পানীৰ যোগান নাই। এইটো মিউনিচিপালিটিৰ আণ্ডাৰত হয়, কিবা ক'ব নেকি মিউনিচিপালিটিৰ অনুষ্ঠিত জনাব নেকি? অলপ জনোৱা হৈছে, সিহঁতে কোনো কাণসাৰ দিয়া নাই, নাহে কি কৰিম আৰু। জনোৱা হৈছে আৰু মিউনিচিপালিটিত গুৰুত্ব দিয়া, এবাৰ আহিছিল একবাৰ, কি কৰিছিল এনেটি লাখ লাখ টকা খৰচা কৰি আজি এই লেট্ৰিনটো আজি 5 বছৰ আগতে নিৰ্মাণ কৰিছে। ইয়াত কিন্তু ৰাইজে যিখিনি ইয়াতে বিভিন্ন দোকান পোহাৰ আছে, শৌচ পেচাবৰ কাৰণে যিখিনি সুবিধা বিচাৰে ইয়াত অলপো পোৱা নাই। আৰু গুৰি ইয়াত কোনো